ক'বলৈ গ'লে হয় কংগ্ৰেছৰ কিছু ভুল হৈছে আৰু ভুলখিনি মই আশা কৰোঁ আগন্তুক সময়ত আমি শুধৰাব পাৰিম আৰু কংগ্ৰেছ কৰি যাম আৰু ৰাইজৰ স্বাৰ্থতে কংগ্ৰেছ কৰি যাম ব্যক্তিগত স্বাৰ্থত নহয় ৰাইজৰ বাবে আমি যিসকলে দেশত গণতন্ত্ৰ বিচাৰোঁ সংবিধান ৰক্ষা কৰাটো বিচাৰোঁ আমি সকলোৱে কংগ্ৰেছৰ নীতি আদৰ্শত চলিব লাগিব যদিও কোৱা হৈছে আপ আহিছে কাৰণে কংগ্ৰেছৰ বিকল্প মই কিন্তু আপক কংগ্ৰেছৰ বিকল্প নহয় যেনেকৈ কেজৰিৱাল ডাঙৰীয়াই যোৱা সময়ছোৱাত দিল্লীত হোৱা বিভিন্ন ঘটনাৰ সময়ত তেওঁলোকৰ দলটোৰ ভূমিকা এইখিনি চাই পেলাই মই তেখেতসকলকো বিজেপিৰ লগত কিছু ক্ষেত্ৰত সহমত প্ৰকাশ কৰাহে দেখিছোঁ যেনেকৈ যোৱা সময়ছোৱাত কেজৰিৱাল ডাঙৰীয়াই হনুমান চালিচা পাঠ কৰিছিল ধৰ্ম আমি কৈ থাকোঁ এইটো এটা ব্যক্তিগত বিষয় তেখেতে ৰাজহুৱাকৈ যোৱা সময়ছোৱাত বিভিন্ন ধাৰ্মিক অনুষ্ঠান অনুষ্ঠিত কৰে আৰু ঠিক তেনেকৈ যোৱা সময়ছোৱাত কা আন্দোলনৰ সময়ত যেতিয়া দিল্লীত জাহাংগীৰপুৰী আদিকে কৰি বহু অঞ্চলত অৱস্থান প্ৰতিবাদ হৈছিল সেইখিনি সময়ত আপৰ ভূমিকাটো কি আছিল সেইখিনি কথা নিশ্চয় অসমৰ ৰাইজে পাহৰা নাই।